মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ অনুশীলনী 4.1 ৰ 5 নম্বৰ অংকখিনি লৈ আহিছো ইয়াৰ আগৰ ভিডিঅ'ত 4 নম্বৰ লৈকে কৰা হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে নাইছোৱা তোমালোকে এই ভিডিঅ'ৰ ডিসক্ৰিপচন বক্সত আগৰ ভিডিঅ'ৰ লিংকসমূহ পাই যাবা তোমালোকে চাই লবা আৰু কৰবাত কিবা অসুবিধা পালে মোক কমেন্ট কৰি জনাবা তোমালোকৰ 5 নম্বৰ কি দি আছে সোৱা তোমালোকৰ 5 নম্বৰ অংকটো দিছে যে বন্ধনীৰ ভিতৰত থকা মানটো সমীকৰণটোৰ এটা সমাধান হয়নে নহয় পৰীক্ষা কৰা তোমালোকে 1 নম্বৰ সমীকৰণটো যদি সোৱা এই সমীকৰণটোৰ কাখতে এই বন্ধনীৰ ভিতৰত x equal 1 x ৰ মানটো দিয়া হৈছে দিয়া আছে আৰু এই মানটো এই সমীকৰণটোৰ এটা সমাধান হয়নে নহয় আমি কি কৰিব লাগিব পৰীক্ষা কৰিব লাগিব আমি ইয়াৰ আগৰ 4 নম্বৰ অংকটো আমি জেনেকৈ কৰিছিলো ঠিক একেদৰে আমি এটো কৰিম আমি ইয়াত কি কৰিম যে এই x ৰ ঠাইত আমি কি কৰিম এই মানটো যেটো 1 দিছে আমি হেতু বহুৱাম আৰু বহুৱাই চাম যদি আমাৰ সুপক্ষটো উলাই তেন্তে কি হ'ব এই x equal 1 এটু এই সমীকৰণটোৰ সমাধান হ'ব আৰু যদি হুপক্ষটো নোলাই বা হুপক্ষটো নিমিলে তেতিয়া এটু এই সমীকৰণটোৰ সমাধান নহ'ব বলাছন আমি অংকটো কৰি চাও আৰু কৰিলে তোমালকে বুজি পাবা আৰু ইয়াৰ আগতে যিসকল ছাত্ৰ ছাত্ৰীৰ 4 নম্বৰ অংকটোৰ ভিডিঅ' চাইছা তোমালকে ইতিমধ্যে গম পাইছা যে এই 5 নম্বৰখিনি কেনেকৈ কৰিব লাগিব আৰু সাগে ইতিমধ্যে তোমালকে কৰিছা তথাপিতো বলা আমি এটা দুটা মান তোমালকক দেখুৱাই দিও তেতিয়া তোমালকে বুজি পাবা কেনেকৈ কৰিব লাগিব আমি 1 নম্বৰ সমীকৰণটো লিখিলো আৰু ইয়াত আমি কি কৰিলো যেটো বাওপক্ষ সমান চিনৰ বাওফাল থকাখিনি বাওপক্ষ বুলি কয় আৰু সমান চিনৰ সোঁফাল থকাখিনি সোঁপক্ষ বুলি কয় তোমালকে জানা আৰু এই বাওপক্ষটো আমি কি কৰিলো লিখিলো LHS ইয়াৰ ফুল ফৰ্ম হৈছে left hand side বা বাওপক্ষ সমান এটো 4x + 3 এটো আমি লিখিলো এতিয়া আমি কি কৰিম ইয়াত 4x আছে আমি এই 4 টু 4 লিখিলো ইনটু আৰু এই x ৰ ঠাইত আমি কি বহাম 1 বহাম যেহেতু x equal 1 দিয়া আছে অতি x ৰ ঠাইত বহাম আমি 1 সো 4x আছিল সো 4 ইনটু 1 হল + 3 এই + 3 টু সো ইকুৱেল কি হ'ব 4 1 जा 4 माने 4 1 गुण 4 होल प्लस एतु 3 तो 4 3 ए যোগ কৰিলে আমাৰ হ'ব 7 যেটো নেকি আমাৰ হোপক্ষত আছে গতিকে আমাৰ এই x ৰ মানটো 1 বহাওতে বাওপক্ষত 1 বহাওতে আমাৰ হোপক্ষটো ওলাইছে গতিকে কি হ'ব এই মানটো এই সমীকৰণটোৰ সমাধান হয় যদি নিমিলে বা নোলাই তেতিয়া নহয় বুলি লিখিবা তোমালকে সো ইকুৱেল তোমালকে এটো লিখিবা right hand side the right hand side মিলি এটাকে আমি লিখিম যে x equals 1 প্রদত্ত সমীকৰণটোৰ সমাধান হয় আশা কৰিছো তোমালকে বুজি পালা একেবাৰে সহজ ব্ৰেকেটত ভিতৰত থকা মানটো বহুৱাই আমি বাওপক্ষটোত বহুৱাই আমি কৰিছা উপপক্ষটো উলাইছে নে নাই যদি উলাইছে তেন্তে সমাধান হয় আৰু যদি নোলাই নহয় একেবাৰে সিম্পল কথা এতিয়া 2 নম্বৰটো সোৱা তোমালকৰ 2 নম্বৰত এটো দিয়া হৈছে আৰু তাৰ যেটো লেফট হ্যান্ড সাইড আমি লিখি ললো 2x / 3 + 5 আৰু ইয়াত আমাৰ x ৰ মান 3 দিয়া আছে গতিকে x ৰ ঠাই আমি 3 বহাম সো 2x আছে এটা লিলো আমি 2x সো 2 * x ৰ ঠাইত বহাম আমি 3 তাৰ সূত্ৰত আছে 3 + 5 তাৰছত এটো 3 ক্যান্সেল কৰা 3 1 গুণ 3 এবাৰ গ'ল আৰু 2 1 গুণ আমাৰ 2 হ'ল আৰু প্লাস এটো 5 সো এটো আমাৰ যোগ কৰিলে 7 হ'ব যেটো নেকি আমাৰ ৰাইট হ্যান্ড সাইডৰ লগত মিলিছে সো ইকুৱেলস টু ৰাইট হ্যান্ড সাইড লিখি দিবা তাৰছত এনেকৈ লিখি দিবা যে এটাকে x equal 3 ব্ৰেকেটৰ ভিতৰত যেটো মান দিয়া আছে তে লিখিবা x equal 3 প্ৰদত্ত সমীকৰণটোৰ সমাধান হয় এবাৰ 3 নম্বৰটো সোৱা ইয়াত আমাৰ x ৰ মানটো 3 দিয়া হৈছে left hand side to amar etu x minus 4 x thale ami bohom 3 minus 4 etu kiman hobo minus 1 hobo so etu amar yat ase amar right hand side dot 1 amar paisu minus 1 gotike nai mila so not equal ami right hand side likhim gotike a jetu x equal 3 dia hoise a to a সমীকরণ টোৰ সমাধান নহয় এটাকে লিখি দিবা যে x equal 3 প্ৰদত্ত সমীকৰণ টোৰ সমাধান নহয় এবাৰ 6 নম্বৰটো সোৱা আমাৰ ইয়াত x ৰ মানটো দিয়া আছে 2 আৰু লেফট হ্যান্ড সাইডত আমাৰ আছে 6x 6x টো লিখিলো লেফট হ্যান্ড সাইড ইকুৱেল 6x আৰু 6 লিখিলো ইনটু x এৰ আমি 2 বহাম কিমান হবো 6 2 গুণ 12 আৰু আমাৰ আছে ৰাইট হ্যান্ড সাইডৰ 18 নাই মিলা সো নট ইকুৱেল ৰাইট হ্যান্ড সাইড এটাকে আমি কি লিখিম এটাকে x ইকুৱেল 2 প্ৰদত্ত সমীকৰণটোৰ সমাধান হয় না নহয় বলি লিখিম সমাধান নহয় যেহেতু নাই মিলা গটিকে উপকলব নাই মিলা গটিকে সমাধান নহয় আশা কৰিছো তোমালকে 5 নম্বৰ অংকখিনি জ্ঞানিকৈ কৰিব লাগে বুজি পালা আজি ভিডিওটো ইমানে আছিল ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিবা শেয়াৰ কৰিবা তোমালকৰ বন্ধু-বান্ধৱীৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আইছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকা আৰু বাকি যিখিনি থাকিল 5 নম্বৰৰ সেইখিনি তোমালকে নিজে কৰিবলৈ চেষ্টা কৰিবা যদি কৰবাত অসুবিধা পোৱা তেন্তে মোক কমেন্ট কৰি জনাবা বা মোক WhatsApp কৰিব পাৰা মোৰ নম্বৰ হৈছে 7086618134 ভিডিওটো সৰবে ধন্যবাদ